नमस्कार छात्र छात्री आम भारत आटाइटको जनप्रिय बृत्ति हल इंजीनियरिंग गति के आज मैं तुम लोग कम एज इंजीनियर केनेक हम पारि तार आगते चाह ला इंजीनियर मानेनो कि प्राय सकुए आम सर इंजीनियर शब्द तो शुनी थको कि इंजीनियरे प्रकृतते कि काम करना तो दरकार विभिन्न बेलेग बेलेग इंजीनियरे प्रकृतते विभिन्न बेलेग बेलेग काम करे किन्तु साधारण भावे कब गले एजन इंजीनियरे उद्भावन करे विश्लेषण करे किबा नतुन बस्तु बनाए डिजाइन करे मेशिन टेस्ट करे इत्यादि विभिन्न काम करे तुमालोकर हातत थका मोबाइल फोन तो डिजाइन करा जनो इंजीनियर इयाक बनुवा जनो इंजीनियर आको इयार भितर थका सफ्टवेयर बनुवा जनो एजन इंजीनियररे काम ठीक तेनेदरे एजन इंजीनियरे मोबाइल कम्पिउटारर पुरा आदि करी एरोप्लेन रकेट पर्यन्त बनाय तदुपरि आमार रास्ताबुर डांगर डांगर पकी बिल्डिंग दलं आदि बनुवा आरु परिकल्पना करा डिजाइन करा सकलबुर इंजीनियररे काम मुठते कब गले इंजीनियर हल एनेकुवा एजन व्यक्ति जी विज्ञान आरु प्रजुक्ति बिद्यार सहायरे जिकोनो बस्तु निर्माणत সহায় করে। এতিয়া চাও আহা ইঞ্জিনিয়ারিং কি কি বিষয়ত পঢ়িব পাৰি। এৰোস্পেস ইঞ্জিনিয়ারিং হল এৰোপ্লেন আৰু তাৰ সম্বন্ধিত কাম কৰা ইঞ্জিনিয়ারিং। এৰোস্পেস ইঞ্জিনিয়ারিং পঢ়িলে এৰোপ্লেন ডিজাইনৰ পৰা আৰম্ভ কৰি এৰোপ্লেন বনোৱা পৰ্যন্ত কাম কৰিব পাৰি। আৰ্কিটেকচাৰেল ইঞ্জিনিয়ারিং পঢ়িলে যিকোনো বিল্ডিং দলং ৰেল ষ্টেচন इत्यादि इत्यादि डिजाइनिंग काम करिबो पारी। बायोमेडिकल इंजीनियरिंग पढ़िले दरब इत्यादि बनाबो पारी। ठीक तेनेदरे केमिकल इंजीनियर सकले रासायनिक द्रव्य बनुवार काम करे। सिविल इंजीनियर सकले रास्ता दलं बिल्डिंग इत्यादि इत्यादि बनुवार काम करे। कंप्यूटर इंजीनियर सकले कंप्यूटर बनुवार काम करे। ইলেক্ট্রিক্যাল ইঞ্জিনিয়ার সকলে ইলেকট্রিসিটি বা তার সম্বন্ধিত কামবোৰ করে। ইন্ডাস্ট্রিয়াল ইঞ্জিনিয়ার সকলে ইন্ডাস্ট্রিয়াল মেশিনবোৰ বনায় বা তার সম্বন্ধিত কাম করে। মেকানিক্যাল ইঞ্জিনিয়ার সকলে গাড়ি বনায় ডিজাইন করে বা এনে ধরনের মেকানিক্যাল বস্তুবোৰ বনোৱাৰ কাম করে। মাইনিং ইঞ্জিনিয়ার সকলে কয়লা সোণ হীরা রূপ ইত্যাদি উদ্ভাবন বা ইয়ার रिलेटेड कामबूर करे। सॉफ्टवेयर इंजीनियर सकले मोबाइल बा कंप्यूटर सॉफ्टवेयर आरो सॉफ्टवेयर चालित मेशीन बुरर बाबे सॉफ्टवेयर बनवार काम करे। आमार ज्ञान पांडा एप टू एटा सॉफ्टवेयर गतिके एटू एटा इंजीनियररे काम। आको इलेक्ट्रॉनिक्स एंड कम्युनिकेशन इंजीनियरे मोबाइल कंप्यूटर रेडियो टिवि इत्यादि इत्यादि ইলেকট্রনিক্স বস্তুবোৰ বনোৱাৰ কাম কৰে। ফুড ইঞ্জিনিয়ার সকলে খাদ্যৰ মানদণ্ড পৰীক্ষা নিৰীক্ষা কৰাৰ পৰা আদি কৰি খাদ্যবোৰত কেনে ধৰণৰ পুষ্টিৰ অন্তৰ্ভুক্ত কৰিব লাগে তেনে ধৰণৰ কামবোৰ কৰে। এতিয়া ইয়াত উল্লেখ কৰাৰ উপৰিও আৰু বিভিন্ন ধৰণৰ ইঞ্জিনিয়ারিং আছে যিবোৰ তোমালোকে গুগলত সার্চ কৰিলে চাব পাৰিবা। এতিয়া চাওঁহা ইঞ্জিনিয়ার এজন হ'ব লাগিলে কি কি কোৱালিফিকেশ্যন লাগে। প্ৰথমে হায়াৰ ছেকেণ্ডাৰী এক্সামত ফিজিক্স মেথছ আৰু কেমেষ্ট্ৰি লৈ পাছ কৰিব লাগিব আৰু ইয়াৰ পাছত এটা এণ্ট্ৰেন্স এক্সাম দিব লাগিব। এতিয়া এণ্ট্ৰেন্স এক্সাম ইঞ্জিনিয়াৰিঙৰ বাবে বিভিন্ন ধৰণৰ আছে কিন্তু মূলতে আমাৰ অসম চৰকাৰৰ দ্বাৰা পৰিচালিত ইঞ্জিনিয়াৰিং কলেজসমূহৰ বাবে থকা এণ্ট্ৰেন্স এক্সামটো হ'ল কম্বাইণ্ড এণ্ট্ৰেন্স এক্সামিনেশ্যন যিটো আমি শ্বৰ্ট ফৰ্মত CEE বুলি ক'ব পাৰোঁ। আৰু ভাৰত চৰকাৰৰ দ্বাৰা পৰিচালিত ইঞ্জিনিয়াৰিং কলেজসমূহত পঢ়িবলৈ JEE বা জইণ্ট এণ্ট্ৰেন্স এক্সামিনেশ্যন পৰীক্ষাটো দিব লাগে। এতিয়া অসমত থকা ছাত্ৰ ছাত্ৰীসকলে যে JEE দিব নোৱাৰিব তেনে কোনো কথা নাই, তেওঁলোকে দুয়োটা পৰীক্ষা দিব পাৰিব। আৰু JEE-ৰ আকৌ দুটা প্ৰকাৰ থাকে, এটা হ'ল JEE মেইনছ আৰু এটা হ'ল JEE এডভান্স। এতিয়া তুমি যদি JEE মেইনছত পাছ কৰা
তেতিয়া হলে তুমি ভাৰত চৰকাৰৰ দ্বাৰা পৰিচালিত ইঞ্জিনিয়াৰিং কলেজসমূহত নামভৰ্তিৰ বাবে আবেদন কৰিব পাৰিবা। কিন্তু JEE মেইনছ পাছ কৰাৰ পাছত যদি আকৌ তুমি JEE এডভান্সো পাছ কৰা তেতিয়াহ'লে তুমি ভাৰতৰ আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু উন্নতমানৰ ইঞ্জিনিয়াৰিং কলেজ যিকেইখনৰ নাম হ'ল ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি বা চৰ্টত IIT বুলি কওঁ তাত এডমিশ্যন লোৱাৰ সুবিধা লাভ কৰিব পাৰা। গতিকে IIT যদি পাবলৈ হয় তেতিয়াহ'লে তুমি প্ৰথমে JEE মেইনছ পাছ কৰিব লাগিব, তাত এটা নিৰ্ধাৰিত মাৰ্কছ পাব লাগিব, তাৰ পাছত তুমি JEE এডভান্স দিব পাৰিবা আৰু JEE এডভান্স দিয়াৰ পাছত IIT পঢ়িব পাৰিবা। সেই IIT কেইখনো হ'ল কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা পৰিচালিত প্ৰতিষ্ঠান। এতিয়া তোমালোকে সুধিব পাৰা যে ইঞ্জিনিয়াৰিং কেইবছৰ পঢ়িব লাগে। ইঞ্জিনিয়াৰিং 4 বছৰ পঢ়িব লাগে বা ইয়াক 8টা ছেমিষ্টাৰত ভাগ কৰা হয়। আমাৰ অসমত বিভিন্ন ধৰণৰ চৰকাৰী আৰু বেচৰকাৰী ইঞ্জিনিয়াৰিং প্ৰতিষ্ঠান আছে। তাৰে ভিতৰত আমি 10খন প্ৰতিষ্ঠানৰ নাম উল্লেখ কৰিছোঁ। ইয়াৰে ভিতৰত অসম ইঞ্জিনিয়াৰিং কলেজ, যোৰহাট ইঞ্জিনিয়াৰিং কলেজ, বিনেশ্বৰ ব্ৰহ্ম ইঞ্জিনিয়াৰিং কলেজ, গুৱাহাটী ইউনিভাৰ্চিটি ইনষ্টিটিউট অফ চায়েন্স এণ্ড টেকন'লজি, যোৰহাট ইনষ্টিটিউট অফ চায়েন্স এণ্ড টেকন'লজি, এইকেইখন হ'ল অসম চৰকাৰৰ দ্বাৰা পৰিচালিত আৰু ইয়াত পঢ়িবলৈ CEE এক্সাম পাছ কৰিব লাগিব। আৰু ইয়াৰ বাহিৰে বাকীকেইখন হৈছে কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা পৰিচালিত আৰু ইয়াত পঢ়িবলৈ JEE মেইনছ এক্সাম পাছ কৰিব লাগিব। কিন্তু মন কৰিবা যে ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি গুৱাহাটী বা IIT গুৱাহাটীত পঢ়িবলৈ JEE মেইনছৰ উপৰিও JEE এডভান্স পাছ কৰিব লাগিব। এতিয়া ইঞ্জিনিয়াৰিং কলেজসমূহৰ সকলোৰে বিভিন্ন ধৰণৰ ক্ৰাইটেৰিয়া থাকে। তেওঁলোকে নিজৰ নিজৰ এটা নিৰ্দিষ্ট নম্বৰ নিৰ্ধাৰণ কৰি দিয়ে যে তোমালোকে ক্লাছ 12ত ইমান পাব লাগিব বা CEE ইমান পাব লাগিব, JEE মেইনছত ইমান পাব লাগিব, তেতিয়াহে আমাৰ কলেজখনত পঢ়িব পাৰিবা। ঠিক তেনেদৰে সকলোৰে বেলেগ বেলেগ মাৰ্কছ থাকে। গতিকে তোমালোকে যিখন কলেজত বা ইনষ্টিটিউচনত এডমিশ্যনৰ বাবে আবেদন কৰা সেইখনত নিৰ্ধাৰিত মাৰ্কছটো যদি তুমি পোৱা তেতিয়াহে তুমি তাত এডমিশ্যন ল'ব পাৰিবা। গতিকে তোমালোকে ভালদৰে পঢ়া আৰু কষ্ট কৰা যাতে তোমালোকৰ প্ৰিয় ইঞ্জিনিয়াৰিং ইনষ্টিটিউটখনত ছিট পাবলৈ সক্ষম হোৱা। এতিয়া আটাইতকৈ $1,000,000 কুৱেশ্যন হ'ল যে ইঞ্জিনিয়াৰ এজনৰ দৰমহা কিমান। এজন ইঞ্জিনিয়াৰৰ দৰমহা এনেকুৱা ধৰণৰ নিৰ্দিষ্ট নাথাকে যে ইঞ্জিনিয়াৰিং কৰিলে ইমানেই পাব। এজন ইঞ্জিনিয়াৰে 10,000 টকাৰ পৰা আদি কৰি 1,000 কোটি টকাৰো দৰমহা পায়। এতিয়া তোমালোকে যদি গুগলৰ CEO সুন্দৰ পিচাইক চোৱা, তেওঁ এজন ভাৰতীয় আৰু তেওঁ IIT খড়গপুৰৰ পৰা ইঞ্জিনিয়াৰিং কৰা এজন ব্যক্তি যিজনৰ দৰমহা হৈছে 1,000 কোটি। গতিকে এইটো আমাৰ বহুতৰ কল্পনাৰো অতীত হয় যে 1,000 কোটি টকা দৰমহা, কিন্তু এইটো সম্ভৱ হয় আৰু এইটো সঁচা কথা, তোমালোকে গুগল চাৰ্চ কৰিলে পাই যাবা। কিন্তু সাধাৰণভাৱে যদি আমি ক'বলৈ যাওঁ তেতিয়াহ'লে ভাৰতত এজন ইঞ্জিনিয়াৰৰ দৰমহা হ'ল গড়ে 15,00,000 টকা প্ৰতি বছৰত। সাধাৰণতে IIT পৰা পঢ়াসকলৰ দৰমহা বাকীবোৰতকৈ বেছি হয়, কিন্তু যেনেধৰণে নিজৰ নিজৰ দক্ষতা দেখুৱাই তেওঁলোকে নিজৰ নিজৰ দৰমহা নিৰ্ধাৰণ কৰিব পাৰে। চ' 10 বছৰ বা 15 বছৰৰ পাছত এজন IIT দৰমহাতকৈ এজন সাধাৰণ ইনষ্টিটিউটত কৰা ইঞ্জিনিয়াৰ দৰমহাও বেছি হৈ যাব পাৰে। এনেকুৱা ধৰণৰ কোনো কথা নাই যে IIT সদায় বেছি দৰমহা পাই গৈ থাকিব, কিন্তু প্ৰথম ওলায়ে IITজনৰ দৰমহা সাধাৰণতে বাকীবোৰ ইঞ্জিনিয়াৰিং কলেজত পঢ়াসকলতকৈ অলপ বেছি হয়। এতিয়া চাকৰি কৰাৰ উপৰিও ইঞ্জিনিয়াৰিং কৰিলে আৰু বিভিন্ন ধৰণৰ কাম কৰিব পাৰি, যেনেকৈ নিজৰ এখন ইঞ্জিনিয়াৰিং ফাৰ্মো খুলিব পাৰি য'ত ক্লায়েণ্টক তেওঁলোকৰ প্ৰয়োজন অনুসৰি বিভিন্ন ধৰণৰ কাম কৰি দিব পাৰি। ঠিক তেনেদৰে বিভিন্ন ধৰণৰ সুবিধা পোৱা যায়। আকৌ কিছুমান চৰকাৰী প্ৰতিষ্ঠান যেনেকৈ ইণ্ডিয়ান অইল কৰ্পোৰেশ্যন, ONGC, ভাৰত পেট্ৰলিয়াম কৰ্পোৰেশ্যন লিমিটেড, এনেধৰণৰ বিভিন্ন ধৰণৰ চৰকাৰী প্ৰতিষ্ঠানে ইঞ্জিনিয়াৰিং ষ্টুডেণ্টসকলৰ কাৰণে GATE পৰীক্ষা পাতে, যিটো পাছ কৰিলে তেওঁলোকে এটা ভাল দৰমহা দি নিয়োগ কৰে। গতিকে তোমালোকৰ ইঞ্জিনিয়াৰিং ৰিলেটেড যদি কিবা
কথা থাকে ডাউট সেকশনত মোক সুধিব পাৰা আৰু মই তোমালোকক উত্তৰ দিবলৈ নথৈ আনন্দিত হ'ম। গতিকে আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।